আপুনিও বাৰু ঘৰৰ পৰাই ধূপৰ ব্যৱসায় এটা আৰম্ভণি কৰাৰ কথা ভাবি আছিলে নেকি? যদি ভাবি আছিলে তেতিয়াহ'লে জানো আহক ধূপৰ ব্যৱসায়টো আৰম্ভণি কৰাৰ বিনিময়ত আপুনি কেনেধৰণে লাভান্বিত হ'ব পাৰে। এক নম্বৰ কথাটো হৈছে ধূপৰ ব্যৱসায়টো এটা 12 মহীয়া ব্যৱসায়। ইয়াৰ কোনো সিজন অফ সিজন নাথাকে। ধূপকাঠিৰ ব্যৱসায়টো আজি আপুনি আৰম্ভণি কৰিলে আপুনি আজিৰ ডেটৰ পৰাই দোকানত ইয়াক বিক্ৰী কৰি আপোনাৰ মুনাফা লাভ কৰিব পাৰে। তাৰ কাৰণে আপোনাৰ কোনো সিজনৰ কাৰণে বা কোনো ধৰণৰ এটা পাৰফেক্ট সময়ৰ কাৰণে ৰখি থকাৰ প্ৰয়োজন নাথাকে। 2 নম্বৰ কাৰণটো হৈছে ধূপকাঠিৰ ব্যৱসায়টো আৰম্ভণি কৰিবৰ কাৰণে আপোনাক বহুত টকাৰ মূলধনৰ প্ৰয়োজন নহয়। এনেকুৱা ধৰণৰ ধূপকাঠিৰ পেকেটবিলাক আপোনালোকে লৈ ৰেডিমেড কাঠিবিলাক লৈ তাত খালি পাৰফিউম লগালে আপোনালোকে এনেকুৱা পেকেটবিলাক বজাৰত বিক্ৰী কৰিবৰ কাৰণে ৰেডি কৰিব পাৰে। আৰু এই ৰেডি কৰা পেকেটবিলাক আপোনালোকে 30 পৰা 50% মাৰ্জিন ৰাখি পেলাই নিজৰ প্ৰডাক্টটো মাৰ্কেটিং কৰি এটা ভাল মুনাফা উপাৰ্জন কৰিব পাৰে। আপোনালোকে যদি ইচ্ছা কৰে মাহত 20-30 হাজাৰ টকাৰ ইনকাম একদম ইজিলি ঘৰৰ পৰাই এই ধূপকাঠিৰ পেকেজিং কৰি পেলাই উপাৰ্জন কৰিব পাৰে। গতিকে একদম কম ইনভেষ্টমেণ্টত এই ব্যৱসায়টো আৰম্ভণি হয়। আপোনালোকে ইচ্ছা কৰিলে 10 পৰা 15 হাজাৰ টকাৰ অকল ৰেডিমেড মেটেৰিয়েল কিনি পেলাই ঘৰত পেকেজিঙৰ কাম ষ্টাৰ্ট কৰিব পাৰে। আৰু ইয়াৰ প্ৰশিক্ষণৰ যদি আপোনাক প্ৰয়োজন হয় তেতিয়াহ'লে আপুনি স্ক্ৰীনত অহা ফোন নম্বৰত আমাৰ লগত যোগাযোগ কৰিলে আমিয়ে ইয়াৰ প্ৰশিক্ষণৰো সুবিধা আপোনালোকলৈ আগবঢ়াম। 3 নম্বৰ কাৰণটো হৈছে ধূপকাঠিৰ ব্যৱসায়টো যেতিয়া আপোনালোকে আৰম্ভণি কৰিব সেই ধূপকাঠিৰ ব্যৱসায়টো আৰম্ভণি কৰাৰ ক্ষেত্ৰত গভৰ্ণমেণ্টৰ আপোনালোকক যথেষ্ট সহায় কৰে। আপোনালোক যদি এগৰাকী মহিলা হয়, আপুনি যদি আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে তেতিয়াহ'লে আপোনালোকে এই ব্যৱসায়টো কৰিবৰ কাৰণে গভৰ্ণমেণ্টৰ বহুতো আঁচনিৰ সুবিধা ল'ব পাৰে। আপুনি যদি এজন নিবনুৱা যুৱক যুৱতী হয় তেতিয়াহ'লে আপুনি গভৰ্ণমেণ্টৰ মুদ্ৰা লোন, PMEGP লোন এনেকুৱা ধৰণৰ লোনৰ সুবিধা লাভ কৰিব পাৰে, যিবোৰ লোনত 35% পৰ্যন্ত সাবচিডিৰ সুবিধা থাকে। আৰু তাত কোনো ধৰণৰ আপোনালোকে মৰ্টগেজ বা আপোনালোকৰ গ্যাৰাণ্টাৰো দিব নালাগে। গতিকে গভৰ্ণমেণ্টেও ধূপকাঠিৰ উদ্যোগটো আগুৱাই নিয়াৰ ক্ষেত্ৰত যথেষ্ট পদক্ষেপ লোৱা দেখা যায়। এই পদক্ষেপসমূহ ইমানেই পজিটিভ হয় যে আপোনালোকে এই পদক্ষেপসমূহৰ সুবিধা লৈ নিজৰ ব্যৱসায়টোক এটা উচ্চ শিখৰলৈকে লৈ যাব পাৰে। গতিকে ধূপকাঠি ব্যৱসায়টো আৰম্ভণি কৰাৰ পৰিকল্পনা যিসকল বন্ধু বান্ধৱীয়ে কৰি আছিলে এই ভিডিঅ'টো চোৱাৰ পাছত তেওঁলোকে একদমেই ষ্টাৰ্ট কৰাটো প্ৰয়োজন। আৰু ধূপকাঠিৰ ব্যৱসায় এইটো এটা পিক ছিজন হয়। দুৰ্গা পূজাৰ পৰা আৰম্ভণি কৰি সৰস্বতী পূজা, ফাকুৱা আপ টু বহাগ বিহুৰ সময়লৈকে এইখিনি সময়ত আমাৰ বহুতো উৎসৱ পাৰ্বণ থাকে য'ত ধূপকাঠিৰ যথেষ্ট ব্যৱহাৰ হোৱা দেখা যায়। গতিকে আপোনালোকে যদি মনত ভাবি আছিলে তেতিয়াহ'লে পলম নকৰি আমাৰ স্ক্ৰীনত অহা ফোন নম্বৰত যোগাযোগ কৰি ইয়াৰ সবিশেষ তথ্য লাভ কৰিব পাৰে আৰু আজিয়ে ঘৰৰ পৰা আপুনি ধূপকাঠিৰ ব্যৱসায় আৰম্ভণি কৰিব পাৰে। 4 নম্বৰ কাৰণটো হৈছে যে আপুনি যদি ধূপকাঠিৰ ব্যৱসায় আৰম্ভণি কৰাৰ পৰিকল্পনা কৰিছে তেতিয়াহ'লে ধূপকাঠি ব্যৱসায়টো আৰম্ভণি কৰিবৰ কাৰণে আপোনাক কোনো ধৰণৰ কমপ্লিকেটেড ডকুমেণ্টেশ্যনৰ প্ৰয়োজন নাই। বহুতে ভাবে যে ইণ্ডাষ্ট্ৰি এটা আৰম্ভণি কৰিবলৈ চৰকাৰৰ পৰা বহুত কিবা কিবি পাৰ্মিশ্যন উলিয়াব লাগিব, বহুত টকাৰ প্ৰয়োজন হ'ব আৰু সেইবোৰ কথা ভাবিও বহুতে নিজৰ যিটো ফাৰ্ষ্ট ষ্টেপ ব্যৱসায়টো আৰম্ভণি কৰাৰ ক্ষেত্ৰত সেইটো ল'বলৈকে ভয় কৰে। কিন্তু আপোনালোকক জনাও যে ধূপকাঠিৰ ব্যৱসায় এটা আৰম্ভণি কৰিবৰ কাৰণে আপোনাক বহুত চাৰ্টিফিকেশ্যনৰ প্ৰয়োজন নাই। আপোনালোকে এখন MSME চাৰ্টিফিকেট যিখন আপুনি ফ্ৰী অফ কষ্ট নিজে উলিয়াও বুলি ক'লে ওলাব পাৰে। আপোনালোকে আমাৰ সহায়তো এটা মিনিমাম খৰচা কৰি পেলাই আপুনি MSME চাৰ্টিফিকেটখন উলিয়াব পাৰে আৰু সেই চাৰ্টিফিকেটখন হ'লে আপুনি ধূপকাঠিৰ ইণ্ডাষ্ট্ৰিটো আৰম্ভণি কৰিব পাৰে। আৰু আপুনি আপোনাৰ যি ঘৰ সেই ঘৰৰ যি লোকেল মিউনিচিপালিটি হ'ব পাৰে, গাঁও পঞ্চায়ত হ'ব পাৰে, তাৰ পৰা এখন জাষ্ট NOC নহ'লে আপোনালোকে এখন ট্ৰেড লাইচেন্স ওলাই ল'লে আপোনালোকে এই ব্যৱসায়টো আৰম্ভণি কৰিবৰ কাৰণে উপযুক্ত। ইয়াৰ কাৰণে বহুতে আমাক সোধে যে GST উলিয়াব লাগিব নেকি, বহুতে সোধে টেক্স দিব লাগিব নেকি। এইবোৰৰ কোনো প্ৰয়োজন নাই। আপোনাৰ ব্যৱসায় যেতিয়ালৈকে বছৰি 20 লাখ বা তাতকৈ ওপৰলৈ নাযায় টাৰ্ণঅভাৰ তেতিয়ালৈকে এই
GST বা এনেকুৱা ধৰণৰ ডকুমেন্টছখিনি উলোৱাৰ কোনো প্ৰয়োজন নাই গতিকে ইমান কম ট্ৰেড লাইসেন্স আৰু MSME নিচিনা দুখন সাধাৰণ সাৰ্টিফিকেট উলিয়ালে আপুনি ধূপকাঠিৰ ব্যৱসায়টো ঘৰৰ পৰাই আৰম্ভণি কৰিব পাৰে আৰু 5 নম্বৰ আৰু শেষ কাৰণটো হৈছে যে ধূপকাঠিৰ ব্যৱসায়টো কৰিবৰ কাৰণে আপোনাক বহুত বেছি শ্ৰমিকৰ প্ৰয়োজন নাই আপোনালোকে যদি ইন্ডাষ্ট্ৰি এটা গঢ়াৰ কথা ভাবে তেতিয়া মনত কি আহে যে বহুত জায়গা লাগিব বহুত আমাক লেবাৰ লাগিব যোনে সেই ইন্ডাষ্ট্ৰিটোত কাম কৰিব কিন্তু সেইটো ধূপকাঠিৰ ফ্যাক্টৰীৰ কাৰণে একদমেই ৰাইট কনসেপ্ট নহয় আপুনি নিজৰ ঘৰৰ পৰা পৰিয়ালৰ সদস্য দুজন বা তিনজন মিলিও এই ধূপকাঠিৰ ব্যৱসায়টো আৰম্ভণি কৰিব পাৰে আপুনি প্ৰথমতে নিজে শিকি গৈ পৰিয়ালৰ দুই এজনক শিকাই ললে পেকেজিঙৰ কামটো ইনিশিয়ালি আপোনালোকে নিজেই ঘৰৰ পৰা আৰম্ভণি কৰিব পাৰে তাৰ পিছত তাক মাৰ্কেটিঙৰ কাৰণে আপুনি নিজেই প্ৰথমতে উলাই গলে তাৰ পিছত যেতিয়া বিজনেছটো এক্সপান্ড কৰিব লগা হয় তেতিয়া আপুনি সেলছৰ এজন বা দুজন লৰা লৈ পেলাই অৰ্ডাৰখিনি অনাৰ কাৰণে যদি আপুনি কাম কৰে তেতিয়া হলেও আপুনি ঘৰৰ পৰা এই ব্যৱসায়টোক চলাই থাকিব পাৰিব প্ৰথম 3 পৰা 6 মাহ সময় আপুনি এই ব্যৱসায়টোত যদি কষ্ট কৰে সেই কষ্টৰ ফল কিন্তু আপুনি বছৰ বছৰ ধৰি পাই থাকিব কিয়নো যেতিয়া আপুনি ধূপকাঠিৰ ব্যৱসায়টো আৰম্ভণি কৰিব আপোনাৰ দোকানীয়ে প্ৰথম অৱস্থাত নলব পাৰে তাৰ এটাই কাৰণ হৈছে যে দোকানীয়ে আপোনাক চিনি নাপায় আৰু আপুনি এই ব্যৱসায়টোত নতুন গতিকে যিকোনো এটা ব্যৱসায়ত মানুহৰ বিশ্বাস আপুনি পাবৰ কাৰণে 6 মাহ সময়টো আপুনি তাত দিবই লাগিব আৰু সেই সময়খিনিত আপুনি যথেষ্ট নতুন কথা শিকিব মাৰ্কেটৰ ডিমান্ড মাৰ্কেটত মানুহে কোনটো বস্তু বেছিকৈ বিচাৰে আপুনি কোনখিনি জায়গাত ভুল কৰি আছে যিখিনি আপুনি শুধৰণি কৰিলে আপোনাৰ প্ৰডাক্টটো এটা পাৰফেক্ট প্ৰডাক্ট হ'ব এই গোটেই বস্তুখিনি যদি আপুনি এনালাইসিস কৰি তাক প্ৰথম দিনাৰ পৰাই শুধৰণি কৰি গৈ থাকে 6 মাহ পিছত আপোনাৰ ব্যৱসায়ত উন্নতি হোৱাত কোনেও বাধা দিব নোৱাৰে আৰু আপুনি যদি লক্ষ্য কৰে যোনে ধূপকাঠিৰ ব্যৱসায়টো আজিৰ পৰা 6 মাহ এবছৰ আগত ষ্টাৰ্ট কৰিছিল আৰু তেওঁলোকে সুকলমে তাক চলাই আছে আপুনি গম পাব সেই ব্যৱসায়টো তেওঁ আৰু 5 বছৰ 10 বছৰলৈকেও চলাই থাকিব পাৰিব তাৰ এটাই কাৰণ যোনে ব্যৱসায়টো আৰম্ভণি কৰিছে আৰু 6 মাহ বছৰ চলাইছে তেওঁ সেই ব্যৱসায়টোত 100% সফল হ'বই কিন্তু ইয়াৰ মাজতে এনেকুৱা কিছুমান মানুহক আমি দেখা পাওঁ লগ পাওঁ যোনে ব্যৱসায়টো দেখাক দেখি ষ্টাৰ্ট কৰিছে যোনে ব্যৱসায়টো বেলেগৰ লাভ হোৱা দেখি ষ্টাৰ্ট কৰিছে কিন্তু তেওঁলোকে কৰা কষ্টখিনি তেওঁলোকে কৰা সেই যি এনালাইসিস মাৰ্কেট সেইখিনি কৰা নাই যাৰ ফলত তেওঁলোকে যি এক্সপেক্টেশন লৈ ব্যৱসায়টো আৰম্ভণি কৰে সেই ব্যৱসায়টোৰ সঠিক ৰিজাল্ট নাপায় গতিকে আপোনালোকে এই ব্যৱসায়টো আৰম্ভণি কৰিলে এটা মাইন্ডসেট ৰাখিব যে মিনিমাম 6 মান্থ আপোনালোকে হাতত লৈ এই ব্যৱসায়টো কৰে আৰু এই ব্যৱসায়টো কৰি আপোনালোকে যদি 6 মাহ মাৰ্কেটত টিকি থাকে নিশ্চয় আপুনি ইয়াতে ভাল ফলাফল লাভ কৰিব আশা কৰিছো এই ভিডিওটোৱে আপোনালোকৰ সেই মনৰ ডাউটখিনি ক্লিয়াৰ কৰাত সহায় কৰিব আৰু যদি আপোনালোকে ধূপকাঠি ইন্ডাষ্ট্ৰি ৰিলেটেড যিকোনো আপোনালোকৰ কোৱেশ্চন মনত আছে আমাক কমেন্টৰ যোগেৰে সুধিব পাৰে আমাৰ স্ক্ৰিনত অহা ফোন নম্বৰত আপুনি আমাৰ অফিচৰ যোগাযোগ কৰিও ইয়াৰ কমপ্লিট ডিটেইলছ লাভ কৰিব পাৰে যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব আৰু ভিডিওটো আপোনাৰ বন্ধু বান্ধৱীৰ লগত শেয়াৰ কৰিব যাৰ লগত আপুনি ধূপকাঠিৰ ব্যৱসায় কৰাৰ প্লেনিং কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব যাতে এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট ভিডিওবোৰ আপুনি মিছ নকৰে আজিলৈ ইমানেই ধন্যবাদ